90 সংখ্যক নলবাৰী ৰাস মহোৎসৱৰ প্ৰস্তুতি তুংগত। শ্ৰী শ্ৰী হৰি মন্দিৰ বাকৰিত যুদ্ধকালীন তৎপৰতা। এইবাৰ তিনি তৰপীয়া হ'ব নলবাৰী ৰাস মহোৎসৱ। সমাগম হ'ব লাখ লাখ ৰাইজ। উত্তৰ পূৰ্বাঞ্চলৰ ধৰ্মীয় অনুষ্ঠান ঐতিহ্যমণ্ডিত পবিত্ৰ শ্ৰী শ্ৰী হৰি মন্দিৰ সমন্বয় ঐতিহ্য আৰু কৃষ্ণ সংস্কৃতিৰ পুণ্যতীৰ্থ শ্ৰী শ্ৰী হৰি মন্দিৰ নলবাৰীৰ উদ্যোগত পৰম্পৰা ধ্বজা বহন কৰি 1933 চনৰ পৰা নিৰৱচ্ছিন্নভাৱে উদযাপিত হৈ আহিছে গৰিমামণ্ডিত নলবাৰী ৰাস মহোৎসৱ। আধ্যাত্মিক আৰু সামাজিক সাংস্কৃতিক প্ৰেক্ষাপটত সুসংহতভাৱে উদযাপিত এই ৰাস মহোৎসৱ এইবেলি 13-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰাৰ বাবে আয়োজন কৰিছে। অহা 26 নৱেম্বৰৰ পৰা 8 ডিচেম্বৰলৈ অনুষ্ঠিত হ'ব লগা এই ৰাস মহোৎসৱত লাখ লাখ ৰাইজৰ সমাগম হোৱাৰ আকাংক্ষা কৰা হৈছে। ব্যতিক্ৰম হ'ব এইবেলিৰ 90 সংখ্যক নলবাৰী ৰাস মহোৎসৱ। 3 তৰপীয়া ৰাস মহোৎসৱত মৃন্ময় মূৰ্তিৰ লগতে অনুষ্ঠিত হ'ব জীৱন্ত ৰাস আৰু পুতলা নাচ। বাণিজ্য মেলা, গ্ৰন্থমেলাকে ধৰি অসমৰ কেইবাখনো আগশাৰীৰ ভ্ৰাম্যমান নাট্যদলে নাট মঞ্চস্থ কৰিব। প্ৰতিদিনে মাংগলিক সামাজিক কাৰ্যসূচীৰ লগতে অনুষ্ঠিত হ'ব বাৰে ৰহণীয়া সাংস্কৃতিক অনুষ্ঠান। 26 নৱেম্বৰত অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী তথা নলবাৰী হৰি মন্দিৰ পৰিচালনা সমিতিৰ সভাপতি জয়ন্ত মল্ল বৰুৱাই শ্ৰী শ্ৰী হৰি মন্দিৰৰ পতাকা উত্তোলনেৰে শুভাৰম্ভ কৰিব নলবাৰী ৰাস মহোৎসৱৰ। ইয়াৰ পিছতেই জনপ্ৰিয় কণ্ঠশিল্পী সীমান্ত শেখৰৰ সংগীত পৰিচালনাৰে আৰম্ভণি গীত, 90 সংখ্যক ৰাস মহোৎসৱৰ 90খন পতাকা উত্তোলন, স্মৃতি তৰ্পণ, বিশাল বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা আৰু সন্ধিয়া ৰাস মহোৎসৱৰ শুভ উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হ'ব, য'ত শুভ উদ্বোধনী অনুষ্ঠানৰ মুখ্য অতিথি মহাভাৰতৰ শ্ৰীকৃষ্ণ খ্যাত নীতিশ ভৰদ্বাজ। ইফালে ৰাস মহোৎসৱৰ আৰম্ভণিৰ দিনটোতে অসম চৰকাৰৰ কেইবাজনো কেবিনেট মন্ত্ৰী, সাংসদ আৰু আন আন বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকিব। ৰাসৰ লগত সংগতি ৰাখি আমাৰ কেইটামান বিশেষ কথাক আমি ধ্যান দিছোঁ। প্ৰথম কথা হৈছে আমাৰ শৈক্ষিক ক্ষেত্ৰৰ বাবে ইয়াত এখন গ্ৰন্থমেলা থাকিব। দিল্লীৰ কেইবাটাও ভাল প্ৰতিষ্ঠানে ইয়াত অংশ ল'ব, অসমতো ল'বই। গতিকে গ্ৰন্থমেলাটো মূল। তাৰোপৰি এই গ্ৰন্থমেলাৰ লগত আলোচনা চক্ৰ থাকিব, কবি সন্মিলন থাকিব, কবিতা আবৃত্তি থাকিব, বিভিন্ন সাহিত্যৰ লগত জড়িত অংশ ইয়াত থাকিব। দ্বিতীয় কথা হৈছে কি, আমাৰ নলবাৰীয়া এখন হাত হ'ব। নলবাৰীয়া হাত মানে কি, নলবাৰী কুটিল শিল্প, বয়ন শিল্প বা বেতৰ শিল্প, এই আটাইখিনি উৎপাদিত সামগ্ৰী যি উৎসৰ পৰা মানে ওলাই আহে সেই গোটেইখিনিক কেন্দ্ৰ কৰি এখন নলবাৰীয়া হাট। তাত বেলেগ জাগাৰ হেৰি নাথাকে, তাত কেৱল নলবাৰীত উৎপাদন হোৱা বস্তুখিনিয়ে কিনা বেচা হ'ব। সেইখন বিশেষভাৱে এখন নলবাৰীয়া হাট হ'ব। ইপিনে অন্য দিনসমূহতো বিভিন্ন ধৰণৰ মাংগলিক, সাংস্কৃতিক আৰু সামাজিক কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। উক্ত কাৰ্যসূচীসমূহৰ মুখ্য অতিথিৰ আসন শুৱনি কৰিব সাংসদ, মন্ত্ৰী, লগতে অসমৰ বৌদ্ধিক ক্ষেত্ৰৰ বৰেণ্য ব্যক্তিসকলে। মুঠৰ ওপৰত নলবাৰী ৰাস মহোৎসৱ এইবেলি ব্যতিক্ৰম হ'ব। যুদ্ধকালীন তৎপৰতাৰে প্ৰস্তুতি চলাইছে 90 সংখ্যক নলবাৰী ৰাস মহোৎসৱৰ। ৰাসৰ প্ৰস্তুতি কেনেকুৱা? হয়, সুন্দৰ প্ৰস্তুতি। ইতিমধ্যে আপোনালোকে দেখিছে আমাৰ মৃন্ময় মূৰ্তিৰ যি কাৰিকৰী শিল্পীসকল আছে তেখেতসকলে মৃন্ময় মূৰ্তিসমূহ পূৰ্ণাংগ ৰূপত তৈয়াৰ কৰাত ব্যস্ত হৈ আছে। নলবাৰী হৰি মন্দিৰ বাকৰিত নলবৰীয়া ৰাইজৰ সহযোগত 90 সংখ্যক ৰাস মহোৎসৱ অহা 26 নৱেম্বৰৰ পৰা 8 ডিচেম্বৰলৈ 13-দিনীয়া বৰ্ণাঢ্য কাৰ্যক্ৰমণিকাৰে আমি উদযাপন কৰিবলৈ গৈ আছোঁ। এইবেলি ৰাস 3 প্ৰকাৰৰ ৰাস হ'ব। মৃন্ময় মূৰ্তি প্ৰধান ৰাস নলবাৰী ৰাস আমি সকলোৱে জানো। মৃন্ময় মূৰ্তিৰ লগত সংযোজন হ'ব জীৱন্ত ৰাসৰ। পোনপ্ৰথমবাৰৰ বাবে নলবাৰীৰ স্থানীয় শিল্পীৰ হতুৱাই ইয়াত ভাওনাৰ জৰিয়তে ভগৱান শ্ৰীকৃষ্ণৰ যি ৰাস, জীৱন্ত ৰাস, ৰাস মধুৰমৰ জৰিয়তে প্ৰদৰ্শন কৰা হ'ব মূল মঞ্চত। আৰু পুতলা নাচৰ জৰিয়তেও ভগৱান শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ আমি প্ৰদৰ্শন কৰাৰ 3 প্ৰকাৰে ৰাস ইয়াত অনুষ্ঠিত কৰাৰ এক বিনম্ৰ প্ৰয়াস আমি ৰাখিছোঁ। ৰাস মহোৎসৱৰ সকলো কাৰ্যসূচী যাতে সুকলমে অনুষ্ঠিত হয় তাৰ কামনা কৰিছে উদ্যোক্তাসকলে। লগতে ৰাস মহোৎসৱৰ সকলো কাৰ্যসূচীতে ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে উদ্যোক্তাসকলে। ভৱেশ কুমাৰ দাসৰ ৰিপৰ্ট, DA365।